নমস্কার, মই ঋতুৰাজ। টাইম এইটৰ দৰ্শকসকলৰ বাবে এই মুহূৰ্তত লৈ আহিছোঁ এটা ডাঙৰ খবৰ। উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত বৰ্ষৰ পৰীক্ষাৰ দিন ইতিমধ্যে ঘোষণা কৰা হৈছে। এই ডাঙৰ খবৰটো টাইম এইটৰ দৰ্শকসকলক এই মুহূৰ্তত জনাইছোঁ। উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত বৰ্ষৰ পৰীক্ষাৰ দিন ইতিমধ্যে ঘোষণা কৰা হৈছে। 15 মাৰ্চৰ পৰা 12 এপ্ৰিল পৰ্যন্ত হ'ব পৰীক্ষা। এই ডাঙৰ খবৰটো টাইম এইটৰ দৰ্শকসকলক এই মুহূৰ্তত জনাইছোঁ। 15 মাৰ্চৰ পৰা 12 এপ্ৰিললৈকে পৰীক্ষা হ'ব। মাধ্যমিক শিক্ষা সংসদে ইতিমধ্যে এই কথা ঘোষণা কৰিছে, পৰীক্ষাৰ দিন ঘোষণা কৰা পৰিলক্ষিত হৈছে। 15 মাৰ্চৰ পিছবেলা ইংৰাজী বিষয়ৰ পৰীক্ষা অনুষ্ঠিত হ'ব। এই ডাঙৰ খবৰটো টাইম এইটৰ দৰ্শকসকলক এই মুহূৰ্তত জনাইছোঁ। আৰু 17 মাৰ্চত পিছবেলা MIL পৰীক্ষা অনুষ্ঠিত হ'ব, এই কথাও ইতিমধ্যেই মাধ্যমিক শিক্ষা সংসদে উল্লেখ কৰিছে। ইফালে 21 মাৰ্চত পিছবেলা পদাৰ্থ বিজ্ঞান, একাউণ্টেঞ্চি আৰু এডুকেশ্যনৰ পৰীক্ষা অনুষ্ঠিত হ'ব। এই ডাঙৰ খবৰটো টাইম এইটৰ দৰ্শকসকলক এই মুহূৰ্তত জনাইছোঁ। 23 মাৰ্চত পিছবেলা অৰ্থনীতি বিজ্ঞানৰ পৰীক্ষা অনুষ্ঠিত কৰাৰ কথাও ইতিমধ্যেই মাধ্যমিক শিক্ষা সংসদে উল্লেখ কৰিছে। আৰু 25 মাৰ্চত পিছবেলা ৰসায়ন বিজ্ঞান, বিজনেছ ষ্টাডিজ আৰু ৰাজনীতি বিজ্ঞানৰ পৰীক্ষা অনুষ্ঠিত হ'ব। ইতিমধ্যে মুকলি কৰা হৈছে পৰীক্ষাৰ দিন, পৰীক্ষাৰ সময়সূচী মুকলি কৰি দিয়া হৈছে। 26 মাৰ্চত আগবেলা এডভান্স সংস্কৃত আৰু পিছবেলা এণ্টাৰপ্ৰিনিয়ৰশ্বিপ ডেভেলপমেণ্টৰ পৰীক্ষা অনুষ্ঠিত হ'ব। ইফালে 28 মাৰ্চত পাছবেলা অনুষ্ঠিত হ'ব জীৱবিজ্ঞান আৰু বুৰঞ্জীৰ পৰীক্ষা। 30 মাৰ্চত পিছবেলা লজিক এণ্ড ফিলছফি আৰু ফাইনেন্স আৰু ফিজিঅ'লজিৰ পৰীক্ষা অনুষ্ঠিত হ'ব। 31 মাৰ্চত পাছবেলা মাল্টিমিডিয়া ৱেব টেকনলজিৰ পৰীক্ষা অনুষ্ঠিত হ'ব। ইতিমধ্যে উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত বৰ্ষৰ পৰীক্ষাৰ সময়সূচী ঘোষণা কৰা হৈছে। 1 এপ্ৰিলত পিছবেলা গণিতৰ পৰীক্ষা অনুষ্ঠিত হ'ব। 2 এপ্ৰিলত পাছবেলা অৰ্থনৈতিক, ভূগোল, হোম ছায়েন্সৰ পৰীক্ষা অনুষ্ঠিত হ'ব। আৰু 4 এপ্ৰিলৰ পিছবেলা সমাজ বিজ্ঞান আৰু এন্থ্ৰপলজিৰ পৰীক্ষা অনুষ্ঠিত হ'ব। আৰু 5 এপ্ৰিলৰ পিছবেলা কম্পিউটাৰ ছায়েন্সৰ পৰীক্ষা অনুষ্ঠিত কৰাৰ কথা ইতিমধ্যেই মাধ্যমিক শিক্ষা সংসদে ঘোষণা কৰিছে সময়সূচীত। আৰু ইফালে 9 এপ্ৰিলৰ পিছবেলা এডভান্স লেংগুৱেজ আৰু আৰবীৰ সমান্তৰালকৈ সংস্কৃত আৰু পাৰ্চিয়ানৰ পৰীক্ষা অনুষ্ঠিত হ'ব। আৰু 8 এপ্ৰিলৰ পিছবেলা পৰিসংখ্যাৰ পৰীক্ষা অনুষ্ঠিত হ'ব। 9 এপ্ৰিলৰ পিছবেলা এডভান্স লেংগুৱেজ, আৰবী, সংস্কৃত আৰু পাৰ্চিয়ান বিষয়ৰ ওপৰত পৰীক্ষা অনুষ্ঠিত হ'ব। 11 এপ্ৰিলৰ পিছবেলা বিজনেছ, মেথমেটিক্স, ভূগোল, ভূতত্ত্ব বিজ্ঞান পৰীক্ষা অনুষ্ঠিত হ'ব। আৰু 12 এপ্ৰিলৰ পিছবেলা বায়'টেকনলজিৰ পৰীক্ষা অনুষ্ঠিত হ'ব। উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত বৰ্ষৰ পৰীক্ষাৰ দিন ইতিমধ্যে ঘোষণা কৰা হৈছে। 15 মাৰ্চৰ পৰা 12 এপ্ৰিললৈকে হ'ব পৰীক্ষা। আৰু মাধ্যমিক শিক্ষা সংসদে ইতিমধ্যে পৰীক্ষাৰ দিন ঘোষণা কৰিছে। আৰু 21 ফেব্ৰুৱাৰীৰ পৰা 10 মাৰ্চলৈ ব্যৱহাৰিক পৰীক্ষাসমূহ অনুষ্ঠিত হ'ব, এই কথাও উল্লেখ কৰা পৰিলক্ষিত হৈছে। আমি এটা সোঁফালৰ স্ক্ৰীণত এই মুহূৰ্তত এখন বিশেষ পত্ৰ দেখুৱাই আছোঁ, যিখন পত্ৰ মাধ্যমিক শিক্ষা সংসদে ঘোষণা কৰিছে পৰীক্ষাৰ দিন। উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত বৰ্ষৰ পৰীক্ষাৰ দিন ঘোষণা কৰা হৈছে। কোন তাৰিখে কি পৰীক্ষা অনুষ্ঠিত হ'ব সেই সন্দৰ্ভত টাইম এইটৰ দৰ্শকসকলক এই মুহূৰ্তত বিস্তৃত তথ্য জনাইছোঁ। 15 মাৰ্চৰ পৰা 12 এপ্ৰিললৈকে এই পৰীক্ষা অনুষ্ঠিত হ'ব। মাধ্যমিক শিক্ষা সংসদে ইতিমধ্যেই পৰীক্ষাৰ দিন ঘোষণা কৰিছে। ছাত্ৰ ছাত্ৰীসকলৰ বাবে এই মুহূৰ্তৰ এটা ডাঙৰ খবৰ জনাই আছোঁ, কিয়নো 15 মাৰ্চৰ পৰা আৰম্ভ হ'ব উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত বৰ্ষৰ পৰীক্ষা। 12 এপ্ৰিল পৰ্যন্ত 15 মাৰ্চৰ পৰা অনুষ্ঠিত হ'ব এই পৰীক্ষা। 15 মাৰ্চৰ পিছবেলা ইংৰাজী বিষয়ৰ পৰীক্ষা অনুষ্ঠিত হ'ব আৰু 17 মাৰ্চত পিছবেলা MIL বিষয়ৰ পৰীক্ষা অনুষ্ঠিত হ'ব। ইফালে 21 মাৰ্চত পিছবেলা পদাৰ্থ বিজ্ঞান, একাউণ্টেঞ্চি আৰু এডুকেশ্যন বিষয়ৰ পৰীক্ষা অনুষ্ঠিত হ'ব। ইফালে 23 মাৰ্চত পিছবেলা অৰ্থনীতি বিজ্ঞান আৰু 25 মাৰ্চত পিছবেলা ৰসায়ন বিজ্ঞান, বিজনেছ ষ্টাডিজ আৰু ৰাজনীতি বিজ্ঞান অনুষ্ঠিত হ'ব। এই 3টা বিষয়ত পৰীক্ষা 25 মাৰ্চত। 26 মাৰ্চত আগবেলা এডভান্স সংস্কৃত, পিছবেলা এণ্টাৰপ্ৰিনিয়ৰশ্বিপ ডেভেলপমেণ্টৰ পৰীক্ষা অনুষ্ঠিত হ'ব। ইফালে 28 মাৰ্চত পিছবেলা জীৱবিজ্ঞান, বুৰঞ্জী পৰীক্ষা অনুষ্ঠিত হ'ব। 30 মাৰ্চত পিছবেলা লজিক এণ্ড ফিলছফি, ফাইনেন্স, ফিজিঅ'লজিৰ পৰীক্ষা অনুষ্ঠিত হ'ব। আৰু 31 মাৰ্চত পিছবেলা মাল্টিমিডিয়া ৱেব টেকনলজিৰ পৰীক্ষা অনুষ্ঠিত হ'ব। আৰু 1 এপ্ৰিলত পিছবেলা গণিতৰ পৰীক্ষা অনুষ্ঠিত হ'ব। আৰু 2 এপ্ৰিল পিছবেলা অৰ্থনৈতিক, ভূগোল আৰু হোম ছায়েন্সৰ পৰীক্ষা অনুষ্ঠিত হ'ব।
এপ্ৰিলৰ 4 এপ্ৰিলৰ পাছবেলা সমাজ বিজ্ঞান আৰু এন্থ্ৰপলজি, 5 এপ্ৰিলৰ পাছবেলা কম্পিউটাৰ ছায়েন্স, 8 এপ্ৰিলৰ পাছবেলা পৰিসংখ্যাৰ পৰীক্ষা আৰু 9 এপ্ৰিলৰ পিছবেলা এডভান্স লেংগুৱেজ আৰবী সংস্কৃত আৰু পাৰ্চিয়ান বিষয়ৰ পৰীক্ষা অনুষ্ঠিত হ'ব আৰু 11 এপ্ৰিলৰ পাছবেলা বিজনেছ মেথমেটিক্স ভূগোল ভূতাত্ত্বিক বিজ্ঞান আৰু তাৰ সমান্তৰালকৈ 12 এপ্ৰিলৰ পিছবেলা বায়'টেকনলজিৰ পৰীক্ষা অনুষ্ঠিত হ'ব। শিক্ষাৰ্থীসকলৰ বাবে এটা গুৰুত্বপূৰ্ণ খবৰ এই মুহূৰ্তত লৈ আহিছোঁ। শেহতীয়াকৈ দেখিবলৈ পোৱা গৈছে কোভিডৰ প্ৰট'কলসমূহ ৰক্ষা কৰি এতিয়া পৰীক্ষাসমূহ অনুষ্ঠিত হৈছে আৰু তেনে পৰিপ্ৰেক্ষিতত এতিয়া বৰ্তমান সময়ত উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত বৰ্ষৰ পৰীক্ষাসমূহ অনুষ্ঠিত কৰাৰ কথা ইতিমধ্যে দিন ঘোষণা কৰা হৈছে আৰু তাৰ মাজতে 15 মাৰ্চৰ পৰা 12 এপ্ৰিল পৰ্যন্ত এই পৰীক্ষা অনুষ্ঠিত হ'ব। উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত বৰ্ষৰ পৰীক্ষা অনুষ্ঠিত হ'ব। ইতিমধ্যেই মাধ্যমিক শিক্ষা সংসদে ইয়াৰ দিন ঘোষণা কৰা পৰিলক্ষিত হৈছে। 15 মাৰ্চৰ পৰা 12 এপ্ৰিল পৰ্যন্ত এই পৰীক্ষা অনুষ্ঠিত হ'ব আৰু এই সময়ছোৱাত কোন তাৰিখে কি কি বিষয়ৰ পৰীক্ষা অনুষ্ঠিত হ'ব সেই সন্দৰ্ভত বিস্তৃত তথ্য টাইমিটৰ দৰ্শকসকলক এই মুহূৰ্তত দেখুৱাই আছোঁ। টাইমিটৰ সোঁফালৰ স্ক্ৰীণত মাধ্যমিক শিক্ষা সংসদে প্ৰকাশ কৰা এখন বিশেষ ৰুটিন দেখুৱাইছোঁ য'ত 15 মাৰ্চৰ পৰা 12 এপ্ৰিল পৰ্যন্ত এই সময়ছোৱাত পৰীক্ষাৰ দিন সম্বন্ধে বিস্তৃত তথ্য আহি পৰিছে।